Hey everyone, আজি আপোনালোকক এটা everyday very simple makeup look কৰি দেখুৱাম। আমাৰ বহুতে কম makeup use কৰে আৰু simple makeup look এ ভাল পায়, so তেওঁলোকৰ কাৰণে আজি ভিডিওটো। কলেজ বা অফিস যাওঁতে এনেকুৱা ধৰণৰ simple makeup look আপুনি কৰিব পাৰে। আৰু গৰমত আমাৰ স্কিনখনো oily হৈ থাকে, বহুত বেছি makeup apply কৰিবলৈও ভাল নালাগে। তো কম products apply কৰি আজি এই makeup lookটো কৰি দেখুৱাম। ফাৰ্ষ্টতে স্কিনত মই এটা serum apply কৰিছো, এটো hyaluronic acid serum। এই সিরামটোৱে মোৰ স্কিনখন হাইড্ৰেটেড কৰি ৰাখিব, মানে যিখিনি ওয়াটাৰ কন্টেন্টৰ প্ৰয়োজন হয় আমাৰ স্কিনত সেইখিনি মেইনটেইন কৰি ৰাখিব। ইয়াৰ পিছত মই মুখত এটা অইল ফ্ৰী ময়শ্চাৰাইজাৰ লগাইছো, এটো Cetaphilৰ ক্ৰীম ময়শ্চাৰাইজাৰ। এটা ভাল ময়শ্চাৰাইজাৰে স্কিনৰ ময়শ্চাৰখিনি লক কৰি ৰাখিব পাৰে যাতে স্কিনখন আমাৰ ড্ৰাই হৈ নাযায়। ইয়াৰ পিছত লগাম এটা সানস্ক্ৰিন লোশন, এটো খাদি নেচাৰেলছৰ আৰু এটোৱে SPF 60 প্ৰভাইড কৰে। কিন্তু সানস্ক্ৰিন লোশনৰ ফুল বেনিফিট পাবৰ কাৰণে আপুনি যদি ৰ'দতে কাম কৰে বা ৰ'দত ঘূৰা ফুৰা কৰে তেন্তে সানস্ক্ৰিন লোশনটো 2 ঘণ্টা মূৰে মূৰে লগাই থাকিব। দেন মই Lakmeৰ CC ক্ৰীমটো লগাইছো, ইয়াৰ শেডটো হৈছে Beige। এই CC ক্ৰীমটো এটা ম্যাট ফিনিশ দিয়ে আৰু ইয়াৰ যোনটো কালাৰ হেতু লগাওঁতে বহুত লাইট যেন লাগে, বাট মিক্স কৰাৰ পিছত মানে ব্লেন্ড কৰাৰ পিছত স্কিনৰ কালাৰৰ লগত ভালকৈ ম্যাচ হৈ যায়। আৰু যেহেতু CC ক্ৰীম সো খুব লাইট weighted হয়, বাট ফাউন্ডেশনৰ নিচিনা কভাৰেজ নিদিলেও আপোনাৰ স্কিনখনৰ কালাৰটো ইভেন কৰি দিয়ে। আৰু এই CC ক্ৰীমটো মই এডাল ব্ৰাছৰ সহায়ত ব্লেন্ড কৰিছো, যেহেতু মই ব্ৰাছৰ সহায়ত ব্লেন্ড কৰি বেছি ভাল পাওঁ, কিন্তু আপুনি আঙুলিৰ সহায়তো ভালকৈ ব্লেন্ড কৰি ল'ব পাৰে। Lakmeৰ বাকিবোৰ প্ৰডাক্টৰ নিচিনাকৈ CC ক্ৰীমটোৰ এটা ধুনীয়া গোন্ধ থাকে, সো ফ্ৰেগ্ৰেন্স থাকিলে যদি কাৰো একো দিগদাৰ নহয় তেন্তে Lakmeৰ প্ৰডাক্ট ধুনীয়াকৈ ইউজ কৰিব পাৰে। CC ক্ৰীমটো আচলতে ফাউন্ডেশনৰ নিচিনা ঠিক নহয়, ময়শ্চাৰাইজাৰৰ নিচিনাই লাইট হয়, সো হাতেৰেও ব্লেন্ড কৰিব পাৰে। লগোৱাৰ পিছতে মুখখন অলপ শাইন কৰি থকাৰ নিচিনা লাগে, কিন্তু সেট হৈ যোৱাৰ পিছত কমপ্লিট ম্যাট দেখায়। এবাৰ গোটেই মুখতে এপ্লাই কৰাৰ পিছত যোন জেগাত মোৰ এতিয়া অলপমান ডাৰ্ক হৈ আছে, মানে চকুৰ তলৰ অংশখিনি আৰু নাকৰ সাইডত, তাত মই আকৌ এবাৰ এপ্লাই কৰি লৈছো। বাট সেকেন্ড টাইম এপ্লাই কৰিলো আপোনাৰ মুখখন হেভি যেন নালাগিব, কাৰণ খুব লাইট হয় ময়শ্চাৰাইজাৰৰ নিচিনা, যেনেকৈ মই আগতে কৈছো। এতিয়া ভালকৈ ব্লেন্ড হৈ যোৱাৰ পিছত আপুনি নোটিস কৰিব যে মুখৰ কালাৰটো আৰু মোৰ ডিঙিৰ কালাৰটো প্ৰায় একেই দেখাইছে। স্টাৰ্টিংতে যদিও CC ক্ৰীমটো খুব লাইট দেখাইছিলে, সো স্কিনৰ লগত এডাপ্ট কৰি ল'ব পাৰে এই CC ক্ৰীমটোৱে। ইয়াৰে 4টা শেড আছে আৰু মই আটাইতকৈ লাইট শেডটো ইউজ কৰিছিলো। এতিয়া মই এটা লিপষ্টিক ল'ম আৰু সেইটো মই লিকুইড ব্লাছৰ নিচিনাকৈ ব্যৱহাৰ কৰিম। লিকুইড ব্লাছাৰ লগালে মুখত এটা ধুনীয়া ফ্ৰেছ ভাইব আহে। এইটো মই NYXৰ লিকুইড লিপষ্টিক ইউজ কৰিছো। এনেকৈ যদি আপুনি লিপষ্টিকৰ সহায়ত ব্লাছাৰ লগাব বিচাৰে তেন্তে এটা লিকুইড লিপষ্টিক নহবা খুব ক্ৰিমি লিপষ্টিক এটা ইউজ কৰিব, যাতে ব্লেন্ড কৰোতে ফ্ললেছলি ব্লেন্ড হয়। লিপষ্টিকৰ অৰেঞ্জ বা পিংক শেডবোৰ আপুনি ব্লাছাৰ হিচাপে ইউজ কৰিব পাৰে। গৰমৰ দিনত খুব ফ্ৰেছ আৰু গ্লোয়িং লুক এটা আহিব। ভিডিওৰ ষ্টাৰ্টিংতে মই কৈছিলো যে আজি মেকআপ প্ৰডাক্টছ মই খুব কম ইউজ কৰিম, সো ব্ৰঞ্জাৰ আৰু হাইলাইটাৰ মই এপ্লাই নকৰো, কিয়নো ডে টাইমত আৰু এভৰিডে ইউজৰ কাৰণে কেৱল ব্লাছাৰটোৱে আপোনাৰ মুখখন খুব ধুনীয়া উজ্জ্বল কৰি তুলিব পাৰে। আৰু যেহেতু আইডিয়াটো কম মেকআপ প্ৰডাক্ট ইউজ কৰা, সো মই সেই একেটা লিপষ্টিকেই আই শ্বেডো হিচাপেও ইউজ কৰিছো। ইয়াতে মই একচুৱেলি আই মেকআপ এটা কৰিবলৈ যোৱা নাই, জাষ্ট আইলিডখনত এটা কালাৰ এড কৰিছো যাতে আইলিডখন একদম বেয়াৰ যেন নেদেখাওক, বা কিছুমানৰ যদি পিগমেন্টেড আইলিড আছে তেওঁলোকৰ কাৰণেও অকমান যদি লিপষ্টিকটোকে লগাই লয় তো অলপ মানে ৰিফ্ৰেছিং লাগে। ট্ৰাই কৰি চাব পাৰে আপুনিও। যেহেতু লিকুইড প্ৰডাক্ট হয়, ব্লেন্ড কৰাটো খুব দৰকাৰী, অলপ লগাই ব্লেন্ড কৰি তাৰপিছতহে নেক্সট লেয়াৰটো লগাব লাগে। সো প্ৰথমতে মই ক্ৰিজ লাইনৰ ওপৰত লগালো আৰু তাৰপিছতহে আইলিডত লগাইছো। আৰু আইলিডতো আপুনি আঙুলিৰে ব্লেন্ড কৰিব পাৰে। মই ইয়াতে সেই ডাঙৰ ব্ৰাছডালেই ব্যৱহাৰ কৰিছো, কাৰণ একো প্ৰেচাইজ মেকআপ এটা কৰা নাই, জাষ্ট আমি কালাৰ এড কৰিছো। আপুনি ইয়াতকেও যদি অলপ বেছি কালাৰ এড কৰিব বিচাৰে তেন্তে খুব ডাৰ্ক কালাৰৰ লিপষ্টিক এটা আউটাৰ কৰ্নাৰত লগাব পাৰে, তেতিয়া চকুৰ শেপটোও ডিফাইন হৈ আহিব। ইয়াৰ পিছত মই আইলাইনাৰ লগাম, আৰু আইলাইনাৰডাল মই অকণমান হেভিকে লগাম। আই মেকআপটো যেহেতু মই খুব চিম্পলকে কৰিছো। গৰম দিনত আইলাইনাৰ লগাওঁতে সদায় আপুনি ৱাটাৰপ্ৰুফ আৰু স্মাজ প্ৰুফ আইলাইনাৰে লগাব।
আইলাইনাৰডাল কেৱল মই আপাৰ লেছ লাইনত আৰু ইনাৰ কৰ্নাৰত লগাইছোঁ লোৱাৰ লেছ লাইনত মই একো নলগাওঁ যেহেতু মোৰ মেকআপ লুকটো সফট পিংক সো ইয়াতে মই টু মাচ ব্লেক ইউজ কৰিব বিচৰা নাই ইয়াৰ পিছত মই সুগাৰৰ ব্ৰাউ পেন্সিলডালৰ সহায়ত আইব্ৰাউখিনি শেপ দি ল'ম আৰু মই খুব লাইটকে কালাৰ এপ্লাই কৰিছোঁ যেহেতু ডে টাইম লুক খুব বেছি হেভি আইব্ৰাউ থাকিলে আৰ্টিফিচিয়েল দেখায় এতিয়া ল্যাশ কাৰ্লাৰ এডালৰ সহায়ত আইল্যাশেছখিনি কাৰ্ল কৰি ল'ম আৰু মাস্কাৰা লগাই ল'ম আইল্যাশেছখিনি আপুনি সদায় কাৰ্ল কৰি ল'ব কাৰ্ল কৰিলে দীঘল দেখায় দেন মই ৰিমেলৰ মাস্কাৰা লগাইছোঁ এইটো ৱাটাৰপ্ৰুফ নহয় বাট স্মাজ প্ৰুফ সো গৰমতো মেল্ট হৈ নাযায় এতিয়া মেকআপখিনি সেট কৰিবলৈ মই লুজ পাউডাৰ এটা লগাম গৰমৰ দিনত পাউডাৰ লগাতে মন কৰিব যাতে আপোনাৰ পাউডাৰটো লাইট হয় আৰু ফাইন হয় আৰু মুখখন যদি ঘামি থাকে তেন্তে তাৰ ওপৰত ডাইৰেক্টলি পাউডাৰ এপ্লাই কৰি নিদিব নহবা পেচি দেখাব অইল বা সোৱেট টিস্যুৰ সহায়ত ভালকৈ সোক কৰি ল'ব তাৰ পিছতহে পাউডাৰ এপ্লাই কৰিব ইয়াৰ পিছত নাইকাৰ লিপ লাইনাৰ দি মই উঠখন লাইনিং কৰি ললো আৰু আগতে ইউজ কৰা নিক্সৰ লিপষ্টিকটোৰ সহায়তে মই উঠখন কালাৰ কৰি ল'ম সো চাবলৈ গ'লে আজি মই এটা প্ৰডাক্টেৰে তিনটা কামেই কৰিলো কোনে কৈছে যে ভাল মেকআপ এটা কৰিবলৈ বহুত প্ৰডাক্টৰ প্ৰয়োজন হয় কেৱল এপ্লাই কৰিবলৈ জানিলেই হ'ল লিপষ্টিকটো লগাওঁতেও মই খুব ওপেককে লগোৱা নাই জাস্ট অলপমান কালাৰ এড কৰিলো আৰু আঙুলিৰে এনেকৈ ড্যাব কৰি দিছো যাতে মিক্স হৈ যায় আৰু লাইট পিংকিশ লুক এটা আহে সো মেকআপ লুকটো মোৰ কমপ্লিট হৈছে ফাইনালি মই এটা সেটিং স্প্ৰে এপ্লাই কৰিম যাতে মোৰ মেকআপখিনি লক হৈ থাকে আৰু সোনকালে ঘামি নাযাওঁ বা সোনকালে অইলি নহয় এই মেকআপ লুকটো ক্ৰিয়েট কৰিবলৈ আপোনাৰ 5 পৰা 7 মিনিট সময়হে লাগিব সো এভৰিডে মেকআপৰ কাৰণে এনেকুৱা ধৰণৰ টেকনিক আপুনি ইউজ কৰিব পাৰে আই হোপ আজি ভিডিওটো আপোনালোকৰ কাৰণে হেল্পফুল আছিলে আৰু চাই ভাল পালে লাইক কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তেন্তে কৰি ল'ব যদি আপুনি মেকআপ টিউটৰিয়েল চাই ভাল পায় আৰু স্কিন কেয়াৰত ইন্টাৰেষ্টেড হয় গৰমৰ স্কিন কেয়াৰৰ ওপৰত মোৰ আগৰ ভিডিওটো যদি চোৱা নাই তেন্তে এই লিংকটোত ক্লিক কৰিব নেক্সট ভিডিওটোত আপোনালোকক আকৌ লগ পাম আজিলৈ বাই